মোৰ নাম সৰলা খাতুন। মই এই ধুবুৰী ডিষ্ট্ৰিক্ট অসম ৰাজ্যিক সন্থা বিশিং জৰুৱা ব্লকৰ সম্পাদিকা। প্ৰতিবাদ কৰিছোঁ মানে ছয়টা দাবী লৈ আমি চৰকাৰক দাবী ছয়টা জনোৱাৰ কাৰণে প্ৰতিবাদ কৰি আছোঁ। দাবী হৈছে আমাৰ অংগনবাদী কৰ্মীক 21,000 সহায়িকা 15,000 টকা মজুৰি দিয়াৰ কাৰণে চৰকাৰক দাবী জনাইছিলোঁ, আৰু অৱসৰকালীনসকলক অৱসৰপ্ৰাপ্ত যিবিলাক কৰ্মী সহায়িকা আছে এওঁলোকক এককালীন সাহায্য অতি শীঘ্ৰে প্ৰদান কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। মজুৰিৰ মাননীৰ সলনি মজুৰি দিয়াৰ কাৰণে আপত্তি জনাইছোঁ। কৰ্মী সহায়িকাৰ পদোন্নতিৰ ক্ষেত্ৰত বয়সৰ সীমাটো উঠাই লোৱাৰ কাৰণে আপত্তি জনাইছোঁ। মিনি কেন্দ্ৰসমূহক পূৰ্ণাংগ কেন্দ্ৰলৈ আৰু কৰ্মীক মিনি কৰ্মীক পূৰ্ণাংগ কৰ্মীলৈ মৰ্যাদা দিয়াৰ কাৰণে আমি আপত্তি জনাইছোঁ। নতুন শিক্ষানীতিৰ আধাৰত প্ৰাথমিক শিক্ষা সংযোগ কৰিলে প্ৰতিগৰাকী কৰ্মী সহায়িকাক চৰকাৰী কৰ্মচাৰীৰ স্বীকৃতি দিয়াৰ ব্যৱস্থা কৰাৰ কাৰণে আমি আপত্তি জনাইছোঁ। বিকল্প মোবাইল আৰু চিম সফল কৰাৰ ব্যৱস্থা কৰাৰ কাৰণে আপত্তি জনাইছোঁ। আমাৰ এই কামটো মানে আগন্তুকলৈকে চলি থাকিব যিমান দিনলৈকে আমাৰ কিবা লিখিত ভাৱে জনাব জনাব মোৰ নাম সৰলা খাতুন। মই এই ধুবুৰী ডিষ্ট্ৰিক্ট অসম ৰাজ্যিক সন্থা বিশিং জৰুৱা ব্লকৰ সম্পাদিকা। প্ৰতিবাদ কৰিছোঁ মানে ছয়টা দাবী লৈ আমি চৰকাৰক দাবী ছয়টা জনোৱাৰ কাৰণে প্ৰতিবাদ কৰি আছোঁ। দাবী হৈছে আমাৰ অংগনবাদী কৰ্মীক 21,000 সহায়িকা 15,000 টকা মজুৰি দিয়াৰ কাৰণে চৰকাৰক দাবী জনাইছিলোঁ, আৰু অৱসৰকালীনসকলক অৱসৰপ্ৰাপ্ত যিবিলাক কৰ্মী সহায়িকা আছে এওঁলোকক এককালীন সাহায্য অতি শীঘ্ৰে প্ৰদান কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। মজুৰিৰ মাননীৰ সলনি মজুৰি দিয়াৰ কাৰণে আপত্তি জনাইছোঁ। কৰ্মী সহায়িকাৰ পদোন্নতিৰ ক্ষেত্ৰত বয়সৰ সীমাটো উঠাই লোৱাৰ কাৰণে আপত্তি জনাইছোঁ। মিনি কেন্দ্ৰসমূহক পূৰ্ণাংগ কেন্দ্ৰলৈ আৰু কৰ্মীক মিনি কৰ্মীক পূৰ্ণাংগ কৰ্মীলৈ মৰ্যাদা দিয়াৰ কাৰণে আমি আপত্তি জনাইছোঁ। নতুন শিক্ষানীতিৰ আধাৰত প্ৰাথমিক শিক্ষা সংযোগ কৰিলে প্ৰতিগৰাকী কৰ্মী সহায়িকাক চৰকাৰী কৰ্মচাৰীৰ স্বীকৃতি দিয়াৰ ব্যৱস্থা কৰাৰ কাৰণে আমি আপত্তি জনাইছোঁ। বিকল্প মোবাইল আৰু চিম সফল কৰাৰ ব্যৱস্থা কৰাৰ কাৰণে আপত্তি জনাইছোঁ। আমাৰ এই কামটো মানে আগন্তুকলৈকে চলি থাকিব যিমান দিনলৈকে আমাৰ কিবা লিখিত ভাৱে জনাব জনাব মুখ্যমন্ত্ৰীক আৰু আমাৰ ডাইৰেক্টৰ আমি জনাম।